জুনমণি রাভার ভাতৃ অসুস্থ, এই মুহূর্তত এটা ডাঙৰ খবৰ, বিগ ব্রেকিং নিউজ। জুনমণি রাভার ভাতৃ অসুস্থ, এই মুহূর্তত আহিছে এই খবৰটো। জুনমণি রাভার ভাতৃক ভর্তি কৰোৱা হৈছে চিকিৎসালয়ত, এই মুহূর্তৰ ডাঙৰ খবৰ। জুনমণিৰ মৃত্যু তদন্ত কৰি আছে CBI, তাৰ মাজতে আহিছে এই খবৰ, জুনমণি রাভার জ্যেষ্ঠ ভাতৃ অসুস্থ, মধুমেহ আৰু লিভাৰজনিত ৰোগত আক্রান্ত হৈছে জুনমণি রাভার ভাতৃ, আৰু সংকটজনক অৱস্থাত চিকিৎসালয়ত ভর্তি কৰোৱা হৈছে। এই মুহূর্তত এটা বিগ ব্রেকিং নিউজ, আমি ফুল প্লেটৰ জৰিয়তে সেই বাতৰি লৈ আহিব বিচাৰিছো। জুনমণি রাভার ভাতৃ গুৰুতৰভাৱে অসুস্থ, এই মুহূর্তৰ ডাঙৰ খবৰ। জুনমণিৰ ভাতৃক ভর্তি কৰোৱা হৈছে চিকিৎসালয়ত, লিভাৰ আৰু মধুমেহ ৰোগত আক্রান্ত হৈছে জুনমণিৰ ভাতৃ। আৰু জুনমণি রাভার জীয়াই থাকোঁতে ভাতৃৰ সমস্ত চিকিৎসাৰ খৰচ বহন কৰিছিল জুনমণি রাভাই। জুনমণি রাভার মৃত্যু হল, জুনমণিৰ মৃত্যুৰ পাছতেই মানসিকভাৱে ভাঙি পৰিছিল জুনমণিৰ ভাতৃ। আৰু এই মুহূৰ্তত আহিছে এই খবৰ, জুনমণি রাভার ভাতৃ অসুস্থ আৰু চিকিৎসালয়ত সংকটজনক অৱস্থাত ভর্তি কৰোৱা হৈছে। লিভাৰ আৰু মধুমেহ ৰোগত আক্ৰান্ত হৈছে জুনমণিৰ ভাতৃ, আৰু জটিল অৱস্থাত তেওঁক চিকিৎসালয়ত ভর্তি কৰোৱা হৈছে। এই মুহূৰ্তত এটা ডাঙৰ খবৰ, বিগ ব্রেকিং নিউজ। CIDয়ে চলাই আছে, ক্ষমা কৰিব, CBIয়ে চলাই আছে জুনমণি রাভার তদন্ত। CBIয়ে ক্ষিপ্ৰ কৰিছে জুনমণিৰ মৃত্যুৰ তদন্ত। নগাঁও লখিমপুৰত অভিযান চলাইছে CBIয়ে, তাৰ মাজতে আহিছে জুনমণিৰ ভাতৃৰ খবৰ, জুনমণিৰ ভাতৃ অসুস্থ, সংকটজনক অৱস্থাত ভর্তি কৰোৱা হৈছে চিকিৎসালয়ত, মধুমেহ আৰু লিভাৰজনিত ৰোগত আক্ৰান্ত হৈছে জুনমণিৰ ভাতৃ। জুনমণি ৰাভা জীয়াই থাকোঁতে ভাতৃৰ সমস্ত চিকিৎসাৰ খৰচ বহন কৰিছিল জুনমণিয়ে। জুনমণিৰ মৃত্যুৰ পাছতেই মানসিকভাৱে ভাঙি পৰিছিল ভাতৃ। আৰু অৱশেষত আহিছে সেই খবৰ, গুৰুতৰভাৱে অসুস্থ ভাতৃ আৰু চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। গুৱাহাটীৰ এখন আগশাৰীৰ ব্যক্তিগত নাৰ্ছিং হোমত ভৰ্তি কৰোৱা হৈছে জুনমণিৰ ভাতৃক। আমি পুনৰ কৈছোঁ, গুৱাহাটীৰ এখন আগশাৰীৰ ব্যক্তিগত নার্সিং হোমত ভর্তি করা হয়েছে জুনমণির ভাতৃক। CBIয়ে তদন্ত অব্যাহত রাখিছে, বিভিন্ন জনক জেরার ভাবে তলব করেছে, জেরা চলিছে। লখিমপুর নগাঁওত CBIর অভিযান চলিছে জুনমণির মৃত্যুর রহস্য বিচারি, বিভিন্ন ঠাইত ঘুরিছে CBI দল। আর তার মাজতে আহিছে আর একটা খবর, জুনমণির ভাতৃ অসুস্থ, অসুস্থ ভাতৃক ভর্তি করা হয়েছে মহানগরীর এখন ব্যক্তিগত নার্সিং হোমত। লিভার আর মধুমেহ ৰোগত আক্ৰান্ত হৈছে জুনমণিৰ ভাতৃ, আৰু মানসিকভাৱে ভাঙি পৰিছিল জুনমণিৰ মৃত্যুৰ পাছতেই জীৱিত অৱস্থাত ককায়েকৰ সমস্ত খৰচ বহন কৰিছিল জুনমণিয়ে। চিকিৎসাৰ খৰচ জুনমণিৰ ওপৰত আছিল, কিন্তু এতিয়া জুনমণি নাই, এতিয়া পানীত হাঁহ নচৰা অৱস্থা বুলিব লাগিব ভাতৃৰ অৱস্থা। জুনমণিৰ ভাতৃ অসুস্থ, এই মুহূৰ্তৰ এটা বিগ ব্ৰেকিং। জুনমণি রাভার ভাতৃর স্বাস্থ্যর দ্রুত অবনতি, গুরুতরভাবে অসুস্থ জুনমণি রাভার ভাতৃ। লিভার আর মধুমেহজনিত রোগত আক্রান্ত হয়েছে জুনমণির ভাতৃ, আর মহানগরীর এখন ব্যক্তিগত নার্সিং হোমত ভর্তি করা হয়েছে জুনমণির ভাতৃক।